খবৰলৈ। ৰাজ্যত অব্যাহত আছে প্ৰকৃতিৰ তাণ্ডৱ লীলা। পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। অসমৰ 26খন জিলালৈ ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। মুষলধাৰ বৰষুণৰ লগতে বজ্ৰপাত আৰু শিলাবৃষ্টিৰ সম্ভাৱনা। এই বিষয়ৰ সন্দৰ্ভত জনাই যাম সবিশেষ। ৰাজ্যত অব্যাহত আছে প্ৰকৃতিৰ তাণ্ডৱ লীলা। পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি য়েল্ল' এলাৰ্ট। অসমৰ মুঠ 26খন জিলালৈ জাৰি কৰা হৈছে এই এলাৰ্ট। মুষলধাৰ বৰষুণৰ লগতে বজ্ৰপাত আৰু শিলাবৃষ্টিৰ সম্ভাৱনা। আগন্তুক 48 ঘণ্টালৈ জাৰি কৰা হৈছে এই এলাৰ্ট। আনহাতে ঘণ্টাত 40-45 কিলোমিটাৰ বেগত আহিব পাৰে ধুমুহা। নামনি অসমত বিজুলী ঢেৰেকনিৰ লগতে বজ্ৰপাতৰো আশংকা। আনহাতে মধ্য অসমতো জাৰি কৰা হৈছে সতৰ্কবাণী। বৰঝাৰস্থিত বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জাৰি কৰা হৈছে এই নিৰ্দেশনা। আৰু আমি যিহেতু জনাইছোঁ যে বিগত কিছুদিনৰ পৰা ৰাজ্যত প্ৰকৃতিয়ে কাল ৰূপ ধাৰণ কৰা বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে, আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে ধুমুহা বৰষুণৰ লগতে শিলাবৃষ্টি আৰু বজ্ৰপাত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে কিছু সময় পূৰ্বে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা পুনৰ সতৰ্কবাণী এতিয়া প্ৰেৰণ কৰা হৈছে, আৰু এইবাৰ অসমৰ মুঠ 26খন জিলালৈ য়েল্ল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু মুষলধাৰ বৰষুণৰ লগতে বজ্ৰপাত আৰু শিলাবৃষ্টিৰো ইতিমধ্যে আশংকা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। আৰু আগন্তুক 48 ঘণ্টালৈ জাৰি কৰা হৈছে এই য়েল্ল' এলাৰ্ট, অৰ্থাৎ আগন্তুক 48 ঘণ্টালৈ অসমৰ 26খন জিলালৈ ইতিমধ্যে য়েল্ল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। আৰু ঘণ্টাত 40-45 কিলোমিটাৰ বেগত আহিব পাৰে ধুমুহা, অৰ্থাৎ ঘণ্টাত 40-45 কিলোমিটাৰ বেগত ধুমুহা অহা ইতিমধ্যে আশংকা ব্যক্ত কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। বিশেষকৈ এবাৰ যি নতুনকৈ যিখন য়েল্ল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা, যিহেতু এবাৰ অসমৰ 26খন জিলালৈ ইতিমধ্যে য়েল্ল' এলাৰ্ট জাৰি কৰিছে, আৰু শেহতীয়া নতুন নিৰ্দেশনাখনৰ অনুসৰি নামনি অসমত এইবাৰ বেছিকৈ ধুমুহাই ক্ষতিগ্ৰস্ত কৰাৰ আশংকা ইতিমধ্যে ব্যক্ত কৰা দেখিবলৈ পোৱা গৈছে। আৰু নামনি অসমৰ লগতে মধ্য অসমতো ইতিমধ্যে সতৰ্কবাণী জাৰি কৰা দেখিবলৈ পোৱা গৈছে। আৰু নামনি অসমত বিজুলী ঢেৰেকনিৰ লগতে বজ্ৰপাতৰো ইতিমধ্যে আশংকা ব্যক্ত কৰা হৈছে। আৰু ইয়াৰ লগতে মধ্য অসমতো সতৰ্কবাণী জাৰি কৰিছে, আৰু এই সতৰ্কবাণী জাৰি কৰা হৈছে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। বজ্ৰাস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা কিছু সময় পূৰ্বে এই নিৰ্দেশনা জাৰি কৰা হৈছে। আৰু যিহেতু বিগত কিছুদিনৰ পৰা অসমত প্ৰকৃতিয়ে কাল ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে, অকল অসমতে নহয় বিশ্বৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে প্ৰকৃতিয়ে তাণ্ডৱ লীলা চলাই থকা দেখিবলৈ পোৱা গৈছে। বিভিন্ন ৰাজ্যৰ বিভিন্ন প্ৰান্তত, বিশেষকৈ ডিমা হাছত ৰুষ্ট হৈ পৰিছে বৰ্তমান প্ৰকৃতি, আৰু ইতিমধ্যে ডিমা হাছত বৰ্তমান পানীৰ তলত বুৰ গৈ থকা দেখিবলৈ পোৱা গৈছে। আৰু ইয়াৰ লগতে বৰাক উপত্যকাৰ যিসমূহ অঞ্চল আছে বা যিসমূহ জিলা আছে, সেই বৰাক উপত্যকাৰ সমগ্ৰ জিলাসমূহলৈ ইতিমধ্যে বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। ঠায়ে ঠায়ে যিসমূহ তেল ডিপু আছে, সেই তেল ডিপুসমূহো বৰ্তমান বন্ধ হৈ পৰা দেখিবলৈ পোৱা গৈছে, যিহেতু ৰাজপথসমূহৰ যি যোগাযোগ ব্যৱস্থা আছে, সেই যোগাযোগ ব্যৱস্থাসমূহ সম্পূৰ্ণৰূপে বানপানীৰ ফলত বিচ্ছিন্ন হৈ পৰা দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে বিদ্যুৎ যোগানো ইতিমধ্যে ব্যাহত হৈ পৰা দেখিবলৈ পোৱা গৈছে, যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে। আৰু ইয়াৰ উপৰিও ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে বিগত কিছুদিনৰ পৰা বতৰে কাল ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে। আৰু ইয়াৰ উপৰিও এই বজ্ৰপাত পৰিৱেশ শিলাবৃষ্টিৰ ফলত কেইবাজনো লোকে মৃত্যু খাবটিব লগা হৈছে। পশুধনৰো ইতিমধ্যে মৃত্যু হৈছে বুলি বৰ্তমান সময়ত খবৰ আহি পৰিছে। আৰু ইয়াৰ লগতে এতিয়া পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা দেখিবলৈ পোৱা গৈছে। আৰু আগন্তুক 48 ঘণ্টালৈ ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা অসমৰ মুঠ 26খন জিলালৈ ইতিমধ্যে য়েল্ল' এলাৰ্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে। আৰু আমি পুনৰ জনাইছোঁ যে ঘণ্টাত 40-45 কিলোমিটাৰ বেগত ধুমুহা অহাৰ আশংকা ইতিমধ্যে ব্যক্ত কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। যিকোনো মুহূৰ্ততে ঘণ্টাত 40-45 কিলোমিটাৰ বেগত অহা ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰিব পাৰে, বিশেষকৈ নামনি অসমৰ বাসিন্দাসকললৈ ইতিমধ্যে সতৰ্কবাণী প্ৰেৰণ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। আৰু এই বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা কিছু সময় পূৰ্বে এই নিৰ্দেশনা জাৰি কৰা দেখিবলৈ পোৱা গৈছিলে, যিহেতু নামনি অসমত বিজুলী ঢেৰেকনিৰ লগতে বজ্ৰপাতৰ ইতিমধ্যে আশংকা ব্যক্ত কৰা দেখিবলৈ পোৱা গৈছে। উত্তৰ অসমতো যিহেতু বিগত কিছুদিনৰ পৰা
ধুমুহাই কাল রূপ ধারণ করা দেখি পাওয়া গেছে। বতর ধুমুহার মুষলধার বরষুণ আর বজ্রপাত পরি ইতিমধ্যে কেবাজন লোকের মৃত্যু খাবতিবলগা হয়েছে। এটা উত্তর গুছি নামনি এটা প্রকৃতিতে কাল রূপ ধারণ করার বাতরি শেহতীয়াকৈ আহি পড়া দেখি পাওয়া গেছে। আর মধ্যতো ইতিমধ্যে বতর বিজ্ঞান কেন্দ্রের তরফের সতর্কবাণী জারি করেছে আর ঘণ্টাত 40-50 কিলোমিটার বেগত এবার ধুমুহা অহার আশঙ্কা ব্যক্ত করেছে বতর বিজ্ঞান কেন্দ্রের তরফের। আর ইতিমধ্যে ইয়াক লৈ বৰঝাৰস্থিত আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তরফের 26খন জেলালে ইতিমধ্যে ইয়েলো এলার্ট জারি করা দেখি পাওয়া গেছে। আর মুষলধার বরষুণের ধুমুহা শিলাবৃষ্টি আর বজ্রপাতের ইতিমধ্যে সম্ভাবনা ব্যক্ত করেছে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের।